ঐতিহাসিক পাথরীঘাটৰ শহীদ বাকৰিত জাননী ফলক উন্মোচন চিপাজাৰৰ বিধায়ক ডক্টৰ পৰমানন্দ ৰাজবংশীৰ। 1894 চনৰ ঐতিহাসিক পথৰুঘাট কৃষক বিদ্ৰোহৰ বীৰ শহীদ দমহু শৰ্মাৰ পৰিণাতি চম্প শৰ্মাই আগবঢ়াইছে দুটা ডাষ্টবিন আৰু এখন জাননী ফলক। ইয়াৰে জাননী ফলকখন উন্মোচন কৰে চিপাজাৰ বিধানসভা সমষ্টিৰ বিধায়ক ডক্টৰ পৰমানন্দ ৰাজবংশীয়ে। নৰ্থ ইষ্ট লাইভ টুডে, দেও মৰণৈ। এটা পৰিৱেশ কৰাৰ কাৰণে মই তেখেতক ধন্যবাদ জ্ঞাপন কৰিছোঁ। আৰু আৰু হয়তো অক্টোবৰ নৱেম্বৰ মাজৰ পৰা আমাৰ যি পৰিকল্পনা, সেই পৰিকল্পনাবিলাকো লৈ এই ক্ষেত্ৰখনত লৈ পেলাই কামবিলাক আৰম্ভ হ'ব আৰু এটা নতুন ৰূপত যাতে আমি অন্ততঃ দুবছৰৰ ভিতৰত এই প্ৰকল্পৰ এটা সামৰি মাৰিছোঁ আৰু গোটেই যি নেকি উদ্বোধনী পৰ্ব সেই পৰ্বৰ শুভাৰম্ভ কৰা বুলি মনে কৰিছোঁ।